बेटा आ आ बेटा आ आ आ अबंगो होनी से ये तो मार तू होनी से वन माती से अरे मैं मार तूने ये भी सी हॉय बॉडी आ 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 মুখত বোকা চোকা লগাই নিছে মই দিলো হ'ব দে চাৰিটাকে শুনিছোঁ ছাৰ প্ৰায় 40 দিনৰ পূৰ্বে আহিছিল এতিয়া সেইটো ডাঙৰ হ'ল আৰু সিহঁতক ৰিলিজ কৰি দিয়া হ'ল তথাপিতো সেইটো মাতিলে আহে আহি পেলাই আকৌ খোৱা খাই দিয়ে যায়গৈ ঠিক আছে এইটো দিয়া হৈ গ'ল নাই দিয়া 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 দিয়া